আৰু আৰু মই জুইৰ চাৰিওফালে জুইৰ মাজত তেওঁ থকাৰ উপৰিও আৰু এটা মই কলা দেখিবলৈ পাইছিলোঁ তেওঁৰ, সেইটো হৈছে কি, এখন বেগৰ ভিতৰত তেওঁক সুমুৱাই দিয়া হৈছে। ফ্ৰেণ্ডছ, এওঁ হৈছে ভাস্কৰ জ্যোতি দাস, পাটবৌসীত ঘৰ। এওঁৰ কেইটামান বিশেষ মানে কলা আছে আৰু যিকেইটা কলাৰে আপোনাক মুগ্ধ কৰিব পাৰে, আপুনি কেনেকুৱা ধৰণৰ চাৰ্কাছ মানে দেখুৱাব পাৰে? দুহা ফিট কলা হয় চৰ্দিৰাই, মই মোটামুটি 8-10টামান দুহা ফিট কলা প্ৰদৰ্শন কৰিব পাৰোঁ। তাৰ ভিতৰত চকুৰে গাখীৰ উলিওৱা, টিউবলাইট খোৱা, পিঠা খোৱা, মমৰ টপা চকুত দিয়া, এনেকুৱা বিভিন্ন ধৰণৰ কলা আছে। আপোনালোকে চাবলৈ যদি আগ্ৰহ কৰে মোক কণ্টেক্ট কৰিব, নিশ্চয় দেখিবলৈ পাব। মোৰ আজি আহোঁতে অলপ পলম হ'ল, মই এওঁৰ এটা কলা মই দেখিবলৈ পালোঁ আৰু সেই খুব ভয়ানক এটা কলা তেওঁ আমাক দেখুৱালে, সেইটো মই আপোনাক দেখুৱাম আৰু পিছত মই তেওঁক আকৌ লগ পাম বেলেগ প্ৰগ্ৰেমত। তো আজিলৈ মই আপোনাক ধন্যবাদ কৰোঁ যে আপুনি আগুৱাই যাওক। তো ফ্ৰেণ্ডছ, আজি মই ইয়াত মিউনিচিপালিটি ফিল্ডত আহিছিলোঁ আৰু ভাস্কৰ জ্যোতি দাস, পাটবৌসীত ঘৰ, সেই ব্যক্তিজনৰ কিছুমান বিশেষ কলা, বিশেষ ভয়ানক কিছুমান কলা আমি দেখিবলৈ পালোঁ। আৰু কিন্তু মই প্ৰত্যেকটো কলা দেখিবলৈ নাপালোঁ, মই শেষৰটো কলা মই দেখিবলৈ পালোঁ। আপোনালোকক মই দেখুৱালোঁ যে জুইৰ ভিতৰত কি ধৰণে তেওঁ আছিলে আৰু এখন বেগৰ ভিতৰত তেওঁক সুমুৱাই দিয়া হৈছে আৰু সেই বেগখন গাড়ীৰ ডিকিত ভৰাই ৰাখিছিল। গতিকে এনেধৰণৰ বহুতটা কলা তেওঁ ইয়াত দেখুৱাইছিল কিন্তু মই নাপালোঁ। কিন্তু মই তেওঁৰ লগত কথা পাতি গম পালোঁ যে তেওঁ চকুৰে মানে গাখীৰ ওলাই দিয়া বা বিভিন্ন ধৰণৰ কিছুমান কলা তেওঁ দেখুৱাব পাৰে আৰু তেওঁৰ নিজৰ জীৱনৰ কথা চিন্তা নকৰি আনক হহুৱাবৰ বাবে তেওঁ এনেধৰণৰ কিছুমান কলা প্ৰদৰ্শন কৰে আৰু যি কলা প্ৰদৰ্শন কৰি তেওঁ দুই পইচা ইনকাম কৰে আৰু সেই ইনকাম বা সেই উপাৰ্জনৰ পইচাৰে তেওঁৰ পৰিয়াল চলে। গতিকে আপোনালোকে দেখিছেই মানুহজন কেনেকুৱা, তেওঁ অত্যন্ত সহজ সৰল এজন দুখীয়া মানুহ। তো তেওঁ এই কলাবৃত্তিটোৰ জৰিয়তে তেওঁ আজি জীৱন যাপন বা তেওঁৰ পৰিয়াল চলাই আছে। আশা কৰিছোঁ আপোনালোকে তেওঁক সঁহাৰি দিব। তো মই এই ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ।